Oh, action. Hazir hoy sa. Aji mor porikha. Kali basic hoyse olo ogni porikha. Kali hoy aji bukhude bhao dhoisu. Kode kene makeup ut bohisu. Makeup hoa pisor sampurno rupo dire bukhude pori olam e mur logot bohi ase kongkho. Ebre hibo. কমপ্লিট হোৱা নাই এতিয়া চলি আছে যিবিলাকে বহুত সহায় কৰিছে প্ৰচেছিং এখেতে কাইলৈ মোৰ কাইলৈ মানে বহুদেৱ তেওঁ ঐতিহ্য বাৰু তেওঁ কৰি আছে ঐতিহ্য বুলি ক'লেও কেইবছৰ পৰা কৰিছে ইয়াতে ক'ব নোৱাৰো কাৰো ঘৰত ঐতিহ্য বাৰু তেওঁ কৰি আছে বসুদেৱ প্ৰথমবাৰৰ বাবে মই তেওঁৰ পৰা শিকিছোঁ বহুত এই চুমকৈ শিকাই আছে তেখেতে শিকাই আছে মানে কি ভাল ভুল নাজানো কিন্তু চেষ্টা কৰিম নিৰাশ নকৰোঁ তাকে ভাবি আছোঁ আপোনালোকে চাই থাকক কিনো কৰোঁ ময়ো প্ৰথম দৃশ্যটিৰ বাবে আমি সাজু হৈছো এয়া মোৰ কমপ্লিট গেট আপ খালি এই বাজুকেইটা বিৰাট টাইট এনেকে কৰিলে বিষায় কেনেকে কিন্তু আজি সঁচাকৈ প্ৰথমবাৰৰ বাবে যিহেতু ৰাগ কৰিছো বা এনেকে মঞ্চত পৰিৱেশন কৰিব ওলাইছো বৰ ভাল লাগি আছে আৰু চবকে ভাল লগা কথা হৈছে যে ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত এই সত্ৰ আদি সত্ৰ এক সত্ৰ তাত আহি মই কৰি আছো আজি তাত বসুদেৱ চৰিত্ৰ মই ৰূপায়ণ কৰিম আৰু তোমাকক কি কৃষ্টি দলত আহি আছে কলা সংস্কৃতি কলা সংস্কৃতি বিকাশ কেন্দ্ৰলৈ থাকিল অশেষ ধন্যবাদ যে মোক এইকণ সুযোগ দিয়াৰ বাবে আৰু যোগ্য ভবাৰ বাবে দেখিছেনে পৰিধান কি ধাৰণ কৰিলোঁ মোৰ ভাষাই সলনি হৈ গ'ল আমি প্ৰজা আমি দুৰ্বল আমি অশ্ৰিত তোমাৰ প্ৰবল শক্তি প্ৰয়োগ কৰি আমাৰ যি আছে সকলো কাহিনী অধিকাৰ তোমাৰ আছে কম Oh!
এটা কথা সঁচাকে মানিব লাগিব। মই কেতিয়াও ভবা নাছিলো সপোনত যে এই কামটো মই কৰিব পাৰিম বা মই কেতিয়াবা ৰাস কৰিব পাম বা কৰিব পাৰিম। গৰুৱাবাহী সত্ৰৰ আটাইলৈ মানে বহুত মৰম, বহুত শ্ৰদ্ধা, বহুতখিনি শিকালে। একদম শূন্যৰ পৰা শিকিছোঁ মই। ইমান ধুনীয়া অভিজ্ঞতা হৈছে, মানে ইমান ভাল লাগিলে কৰি, সেয়া হয়তো চাগে মই শব্দৰে কেতিয়াও প্ৰকাশ কৰিব নোৱাৰিম। আৰু এইটো এনেকুৱা এটা অভিজ্ঞতা যিটো মোৰ সদায় মই লগত লৈ ফুৰিম, মোৰ বুকুত থাকিব। বিৰাট ধুনীয়া অভিনয় চবেই কৰিলে, শিকিলোঁ, ভাল লাগিল কৰি। আগলৈ এনেকৈ কৰি যাব পাৰিম তাৰ আশা কৰিছোঁ, কাৰণ এইটো আমাৰ পৰম্পৰা, আমাৰ নিজৰ বস্তু, জীয়াই ৰখাটো হৈছে আমাৰ দায়িত্ব। গতিকে অসমীয়া হিচাপে আজি মই বহুত প্ৰাউড ফিল কৰিছোঁ যে অলপ হ'লেও মোৰ পিনৰ পৰা চেষ্টা কৰি মই আজি এই ভ্লগৰ জৰিয়তে আপোনালোকক দেখুৱাইছোঁ আৰু ভাল কৰি যাবলৈ চেষ্টা কৰিম সদায়। ৰাসৰ কেইদিনমান পাছতে হ'ল জুবিনদাৰ বাৰ্থডে, যি আমি চেলিব্ৰেট কৰিব গ'লোঁ আৰু মই এংকাৰিং কৰিছিলোঁ। বৰ ভাল লাগিলে, এটা বেলেগ অভিজ্ঞতা। কপিৰাইটৰ কাৰণে ছাউণ্ড দিব নোৱাৰোঁ, কিন্তু তেওঁলোকে নীলিম আকাশ গানটো গাইছিলে আৰু সেইটো মোৰ ইমানেই প্ৰিয় গান যে মই ষ্টেজত আহি এইটো মই ৰেকৰ্ড কৰিলোঁ। আৰু মানুহ কিমান হৈছে আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে এবাৰ চাওক। মানে জুবিনক ভাল পোৱা মানুহটো অভাৱ নাই, মানে মই সঁচাকৈ। ইয়াৰ পিছতে পোনে পোনে যাম বিবেকৰ এংগেজমেণ্টত। আহক, লিফ্টিং ডেণ্টিষ্টেও ভিডিঅ' ব্লগ বনাই আছে, আমি চবে ব্লগেই বনাই আছোঁ, এতিয়া ময়ো বনাই আছোঁ। বিবেক নামৰ বৰা আৰু আমাৰ চিৰঞ্জীৱ যোৰহাটৰ মাছল মেন ডান্স পাৰফৰ্মেঞ্চ দিব আজি বিবেকৰ এংগেজমেণ্ট পাৰ্টি। চব ল'ৰাই হাই যতীশমান বন্ধু বন্ধু গাই সব সাইলেন্স সব সাইলেন্ট সরি টিক টিক কোৱা। আমি উখিয়াব নোৱাৰো এতিয়া। মানে বিবেক আৰু চিৰঞ্জীৱে কোনকেইটা গানত নাচিলে কমেণ্টত কওকচোন মোক, কাৰণ আপোনালোকে ষ্টেপকেইটা দেখিটো নিশ্চয় গম পাইছে। তিনিটা গান নাচিলে, এটা এইটো, এটা এতিয়া যিটো নাচিব সেইটো, এইকেইটা হিন্দী গান বাৰু, আৰু লাষ্ট গানটো যি নাচিলে সেইটো হৈছে বিবেকৰ নিজৰ অসমীয়া গান। সঁচাকৈ বিৰাট ভাল লাগিলে, বহুত ফূৰ্তি কৰিলোঁ। ৰাতিপুৱা সোনকালে যাবলগীয়া আছিলে, সেইকাৰণে আমি বহুত সোনকালে সামৰিলোঁ গোটেই প্ৰগ্ৰামটো, কিন্তু বৰ ভাল লাগিলে। আৰু কি কৰিলোঁ আহক চাওঁ। চাৰিটা গান বুলি ক'লে তিনিটাই নাছিলা যে, আমি এতিয়া অলপ চলপ ৰেডি, হাফ ৰেডি আমি গৈ আছোঁ ডিব্ৰুগড়। তাত বিৰাট ধামাল হ'ব গৈ আছে আৰু হয়তো চাগে মই ৰেকৰ্ড কৰিব নোৱাৰিলে আৰু গেট দ্য ফুটেজ ফ্ৰম হেম, উইল শ্বেয়াৰ দ্য ছেইম ফুটেজ মে বি এ বঢ়িয়া। চ' আমি যাওঁ বিবেকৰ এংগেজমেণ্টত। কালি তাহাঁতৰ ছোৱালীঘৰে বেছি যুঁজ দেখুৱাই আছিলে, ডাঙৰকৈ একদম পূৰা বেণ্ড পাৰ্টি চেণ্ড পাৰ্টিলে উৎপাত দি আছে আৰু আমি ইয়াতে সেমেকা হ'ল। কিন্তু এতিয়া গৈ পেলাই আমি জ্বলাই আছোঁ, দৰাৰ অৱস্থা ভয়ত হাঁহি ওলাই গৈছে, কাৰণ ধুনীয়াকৈ এংগেজমেণ্টটো আগবেলা সময়খিনিত হৈ গ'ল। সন্ধিয়া সময়ত তেওঁলোকৰ ঘৰত পাৰ্টি দিছিলে, ইয়াত টিনাৰ ঘৰ, বিবেকৰ শ্বশুৰবাৰী। চ' টিনাহঁতৰ ঘৰত আয়োজন কৰিছিলে এদিনা, ভাল লাগিলে। অকল ফ্ৰেণ্ডছ এণ্ড ফেমিলি আছিলোঁ, বিৰাট স্পেচিয়েল ফিল কৰিছোঁ মই নিজে। তেওঁলোকক দেখি ফিল কৰিছোঁ যে বহুত স্পেচিয়েল হৈছে তেওঁলোকৰ কাৰণে দিনটো, মানে বহুতখিনি প্লানিং কৰিলে, ভাল লাগিলে। আৰু কিনো ক'ম, এটাই জানো যে তেওঁলোকে আগন্তুক দিনবোৰ একদম হাঁহি মেলি এনেকৈ পাৰ কৰি দিয়ে। এইখিনি কথা মই এইটো কাৰণে কৈছোঁ, ক'বলগীয়াও আছিলে আৰু ভিডিঅ'টোত আপোনাৰ কপিৰাইট ইছ্যু আছে কাৰণ গান বাজি আছিলে। আৰু সদায় সুখত থাকক সিহঁতি, সদায় হাঁহি থাকক, সেইটোতো মই বিচাৰিম। বাকী ব্লগ দেৰি হোৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব, মই তিনিটা ইভেণ্টৰ ব্লগ মিলাই দিছোঁ। সদায় অসমত য'ত ত'ত বেলেগ বেলেগ কাম থাকে, কিন্তু বেয়া নাপাব। লাভ ইউ অল।